ভোট কেন্দ্রত উপস্থিত আছে আপোনাৰ পিছপিনে যথেষ্ট সংখ্যক ভোটার এই মুহূৰ্তত হাৰি পতা পৰিলক্ষিত হৈছে সামগ্ৰিক পৰিবেশ আমি সাম আপোনাৰ জৰিয়তে নিশ্চয়কৈ জয়ন্ত আসলতে আজি দ্বিতীয় পৰ্যায়ৰ যে ভোট গ্ৰহণ এই ভোট গ্ৰহণত আসলতে পাঁচটা সমষ্টিত অসমৰ পাঁচটা সমষ্টিত ভোট হ'ব আৰু আজি মই মৰিগাঁওৰ যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰসমূহ আচলতে পৰ্যবেক্ষণ কৰিছোঁ আৰু মই সামগ্ৰিক দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আচলতে এতিয়াও ভোট যি ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই কিন্তু ইয়াত বহু লোকৰ আচলতে সমাগম ঘটিছে আচল আৰু এটা কথা ক'ব লাগিব জয়ন্ত যি মৰিগাঁৱৰ যিসমূহ ভোট কেন্দ্ৰ সেই ভোট কেন্দ্ৰসমূহ আচলতে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে কিয়নো যাতে ভোটাৰসকল আকৃষ্ট হয় আৰু ভোট দিবলৈ ইয়াতে আহে আৰু এনেদৰে আচলতে যি ভোট কেন্দ্ৰ এই ভোট কেন্দ্ৰসমূহত এতিয়াও বহু লোকৰ শাৰী আৰু আমি সামগ্ৰিক দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ আমি ভিতৰ অংশলৈ যাবলৈ চেষ্টা কৰিম পুৰুষ মহিলাকে ধৰি এতিয়াও বহু লোক আচলতে এনেদৰে শাৰী পাতিছে আৰু তেখেতসকলে যি ভোট দিবলৈ আহিছে আৰু এনেদৰে এতিয়াও কিন্তু এটা কথা ক'ব লাগিব ভোট কেন্দ্ৰসমূহত আচলতে ভোটৰ যি গ্ৰহণ ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই আমি কথা পাতিবলৈ চেষ্টা কৰিম দাদা শুভেচ্ছা জনাইছোঁ কেনেকুৱা ভোট দিবলৈ আহি কেনেকুৱা অনুভৱ ভালে লাগিছে আমি এতিয়া ভোটটো দিম ভোটটো দি পেলাই আমি ঘৰে ঘৰে যাম তাৰপিছত চবৰে কাম আছে সেইকাৰণে আমি লাইনত সোনকালে আহিছোঁ আগে ভাগে যাম বুলি ভাবিছোঁ নিশ্চয়কৈ তেখেতসকলে আচলতে বিভিন্ন কামত জড়িত তেখেতসকল সেইকাৰণে সোনকালে আহি আচলতে যিটো ভোট এই ভোটসমূহ দিয়াৰ বাবে শাৰী পাতিছে আৰু এটা কথা ক'ব লাগিব আমি যদি ভিতৰ অংশলৈ যাবলৈ চেষ্টা কৰোঁ তেতিয়াহ'লে আমি জানিম আচলতে কিমান সময়ত এই ভোট গ্ৰহণ আৰম্ভ হ'ব বা যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কিমান আগবাঢ়িছে এনেধৰণৰ কথাসমূহ আমি জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ আগতে যোৱা এটা কথা ক'ব লাগিব এই যি ভোট গ্ৰহণৰ বাবে যিসকল লোকসকল আহি এতিয়া শাৰী পতা আৰম্ভ কৰিছে আমি প্ৰিজাইডিং অফিচাৰ গৰাকী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা প্ৰিপেৰেশ্যন কেনেকুৱা হয় আমি প্ৰিপেৰেশ্যন অলৰেডি কমপ্লিট কৰিছোঁ আমাৰ যিহেতু ডিপাৰ্টমেণ্টৰ নিৰ্দেশনা আছে পুৱা 7 বজাৰ পৰা আমি ভোট পোল কৰিব লাগিব গতিকে আমি মকপোলৰ প্ৰচেছটো ইতিমধ্যে কমপ্লিট কৰিছোঁ আমাৰ পোল কাজ কৰাৰ সময় প্ৰায় সমাগতেই হৈছে ধুনীয়া ৰাইজৰ সহযোগিতা পাইছোঁ ভাল লাগিছে ই ভি এমৰ বৰ্তমানলৈকে আমি কোনো বিসংগতি দেখা নাই খুব সুন্দৰ এটা মানে প্ৰচেছ কৰিছে ই ভি এমে আমাক গোটেইখিনিয়ে কোনো সুন্দৰ এটা ছাৰ্ভিচ দিছে নিশ্চয়কৈ নিশ্চয়কৈ যিগৰাকী আচলতে প্ৰিজাইডিং অফিচাৰ তেখেতে জনালে যি ভোটৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আচলতে সময়মতে আৰম্ভ কৰিব কিয়নো সময়মতে 7 বজাৰ লগে লগে যাতে ভোট গ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা যায় তাৰ প্ৰস্তুতি এই মুহূৰ্তত সম্পূৰ্ণ কৰি তুলিছে প্ৰতিটো ভোট গ্ৰহণ কেন্দ্ৰত পৱন আপুনি দৃশ্য দেখুৱাই থাকিব পৰৱৰ্তী সময়ত পুনৰ আহিম আপোনাৰ কাষলৈ আমাৰ নগাঁৱৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে আমি সংযুক্ত হৈছোঁ নীলোৎপল কোনটো ভোট গ্ৰহণ কেন্দ্ৰত আপুনি উপস্থিত আছে প্ৰস্তুতি কেনেকুৱা এইখিনি মুহূৰ্তত নিশ্চয় জয়ন্ত আমি বৰ্তমান উপস্থিত আছোঁ নগাঁও বটদ্ৰা সমষ্টিৰ 83 নম্বৰ ভোট কেন্দ্ৰত আমি উপস্থিত আছোঁ আৰু মই দেখুৱাইছোঁ পুৱাই যথেষ্ট সংখ্যক ভোটাৰ আহিছে বৰ্তমান ইয়াত ভোটদান কৰিবলৈ 7 বজাৰ পৰা ভোট গ্ৰহণ অনুষ্ঠিত হ'ব কিন্তু পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে ভোটাৰে শাৰী পাতিছে আৰু যিহেতু গণতন্ত্ৰৰ মহোৎসৱ আৰু এই মহোৎসৱত অংশগ্ৰহণ কৰিবলৈ সকলো ভোটাৰ ওলাই আহিছে সকলো সজাগ আৰু নিজৰ ভোট সকলোৱে সাব্যস্ত কৰিব মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম কাক ভোট দিব আমি নুসুধোঁ কিয় ভোট দিব আমি সেয়া জানিব বিচাৰিম ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে পুৱাই কি ক'ব কেনেকুৱা কি বিচাৰি পেলাই ভোট দিবলৈ আহিছে কি বিচাৰিব নতুন চৰকাৰখনৰ পৰা মোৰ অনুদান নাই আঁচনি লাগে নিশ্চয় তেওঁলোকক আঁচনি লাগে তেওঁলোকে সেয়া বিচাৰি আহিছে মই দেখুৱাইছোঁ মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম যিহেতু নগাঁও লোকসভা সমষ্টিৰ যদি আমি কথা কওঁ সৰ্বমুঠ আজি আমি নগাঁও লোকসভা সমষ্টিত ক'ব লাগিব যে বৰ্তমান 18,17,204 গৰাকী ভোটাৰ আছে ইয়াৰে 9,14,000 আছে পুৰুষ ভোটাৰ আৰু মহিলা ভোটাৰ আছে 9,02,000 গতিকে মই এটা কথা ক'ব লাগিব যে মহিলাৰ যথেষ্ট শাৰী দেখিবলৈ পোৱা গৈছে আপুনি যদি অলপমান আমাক স্থানীয় আমি ভিতৰত প্ৰিজাইডিং বিষয়াসকল আছে তেওঁলোকে যিহেতু 5,156 গৰাকী বিষয়াক নিযুক্ত কৰা হৈছে পুৱাই কৰ্তব্য পালন কৰিবলৈ আহিছে কেনেকুৱা লাগিছে যথেষ্ট ভিৰ আহিছে যথেষ্ট ৰাইজ আহিছে
বহুত সোনকালে আহিছে, আমিও সম্পূৰ্ণ সাজু হৈ ৰখি আছোঁ। 7 বজাৰ পৰা যিহেতু আমাৰ পোল ষ্টাৰ্ট হ'ব, আমি অলৰেডি মক পলৰ কাম অলৰেডি সমাপ্ত হৈছে। আমি সকলোৱে পলিং এজেণ্টসকল আছে, দেখিছে, সকলো আহিছে, সকলোৱে সহযোগ কৰিছে, ভাল লাগিছে বহুত আহি ইয়াতে। মক পলৰ কাম সমাপ্ত হৈছে, প্ৰিজাইডিং বিষয়াগৰাকী আছে, যথেষ্ট সংখ্যক ভিৰ, যথেষ্ট ভিৰ, 83 নম্বৰ ভোটকেন্দ্ৰ এইটো, আৰু ৰাইজ কিন্তু পুৱাই ওলাই আহিছে। নমস্কাৰ, ইয়াত আমাৰ টোটেল 996 টোটেল ভোটাৰ আছে, আৰু আমি ইতিমধ্যে আমাৰ যিটো প্ৰথম কাৰ্যসূচী মক পল ইতিমধ্যে সমাপ্ত কৰিছোঁ, আৰু আমি মানে একচুৱেল ভোটৰ কাৰণে সাজু হৈছোঁ। যথেষ্ট ভিৰ ইয়াত, যি ডিমৰুগুৰি মধ্য ইংৰাজী বিদ্যালয়, ইয়াত দুটাকৈ ভোট কেন্দ্ৰ আছে, দুয়োটা ভোট কেন্দ্ৰত যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। পুৰুষ মহিলা সকলো ওলাই আহিছে, যুৱ প্ৰজন্মৰ ভোটাৰ আছে, সকলোৱে নিজৰ ভোটাধিকাৰ ক্ষিয়াবস্ত কৰিবলৈ আহিছে। আৰু আমি যদি চাওঁ, এই যি ডিমৰুগুৰি যি ভোট কেন্দ্ৰ, ইয়াত সকলো হিন্দু মুছলমান সকলো ভোটাৰ আছে, বিভিন্ন ভাষা ভাষী লোক আছে, গতিকে এটা অতি সুন্দৰ এক পৰিৱেশ, সকলোৱে ওলাই আহিছে পুৱাই ভোটাধিকাৰ ক্ষিয়াবস্ত কৰিবলৈ। মই দেখুৱাইছোঁ যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। মই 81 নম্বৰ যিটো ভোট কেন্দ্ৰ আছে ইয়াত ডিমৰুগুৰি মধ্য ইংৰাজী বিদ্যালয়ৰ, আমি তালৈ যাবলৈ চেষ্টা কৰিম। 81 নম্বৰ ভোট কেন্দ্ৰত বৰ্তমান দেখিবলৈ পোৱা গৈছে, মই যদি যাব পাৰোঁ ভিতৰৰ পিনে মই দেখুৱাইছোঁ, এয়া পুৱাৰে পৰা যথেষ্ট ভিৰ দেখিবলৈ পোৱা গৈছে। দাদা, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম, দাদা ভোটাধিকাৰ ক্ষিয়াবস্ত কৰিবলৈ আহিছে, আৰু দিনত ৰ'দো বেছি হয়, সেয়া পুৱাই সকলো আহিছে নহয় জানো? কি দিনৰ ৰ'দটো বেছি থকাৰ কাৰণে সোনকালে আহিছোঁ, যাতে সোনকালে ভোটটো দি যাব পাৰোঁ। নিশ্চয় সোনকালে ভোটটো দি যাব বিচাৰে। কি বিচাৰে নতুন চৰকাৰ, কি বিচাৰে ভোট দিবলৈ আহিছে? এইটো এটা আমি আমি পদুম ফুলৰ, মই আপোনাক কোন ভোটত ক'ত ভোট দিয়ে আমি সেয়া বিষয়ে আমি জানিব চেষ্টা কৰা নাই, নিশ্চয় হোৱা গুণ। আৰু মই দেখুৱাইছোঁ এগৰাকী আৰক্ষীৰ জোৱান আছে, যথেষ্ট নিৰাপত্তা ব্যৱস্থা সুন্দৰকৈ ইয়াত কৰা হৈছে, ইয়াতে সুন্দৰে চলি আছে। এতিয়া মানে তেওঁলোকে সোনকালে আহিলে, গেটৰ বাহিৰতে তেওঁ 5:30 পৰা তেখেতসকল আছিলেই, আমি এতিয়া 7:10 থাকোঁতে গেট খুলি আমি ফিমেল টু ফিমেলত দিছোঁ আৰু জেন্টছ টু জেন্টছত দিছোঁ, তেওঁলোকে একাধিক্ৰমে লাইনত শাৰী পাতি আছে, আমাৰ তেওঁলোকৰ প্ৰচিডিঅ' আৰম্ভ হ'লে ভিতৰত সোমাব দিম। নিশ্চয় ইতিমধ্যে আৰক্ষী অধীক্ষক স্বপ্নিল ডেকাই আহি পেলাই পৰ্যবেক্ষণ কৰিছে। মই এগৰাকী মই মহিলা কৰ্মচাৰী আছে, মই আপোনাৰ পৰা জানিব চেষ্টা কৰিম, আপুনি ইয়াত নিৰ্বাচনী ইয়াত বৰ্তমান দায়িত্ব পালন কৰিবলৈ আহিছে, আমি গোটেইখিনি যিখিনি পলৰ আগত কৰিবলগীয়া মক পল প্ৰক্ৰিয়াখিনি আমি খুব সুন্দৰভাৱে, এজেণ্টসকলো আছিলে তেওঁলোকৰ আগতে আমি কৰিলোঁ, খুব সুন্দৰে এতিয়া আৰম্ভণি কৰিব পাৰি আৰু 7 বজাৰ লগে লগে আমি পল প্ৰক্ৰিয়াটো আৰম্ভ কৰোঁ। নিশ্চয় দাদা, আপোনাৰ কেনেকুৱা ৰাইজৰ অংশগ্ৰহণ, কেনেকুৱা লাগিছে? ৰাইজৰ অংশগ্ৰহণ ভালেই লাগিছে, ইয়াত কোনো পৰিৱেশ বেয়া নহয়, ভালেই হয়। সুচাৰুৰূপে শৃংখলাবদ্ধভাৱে ভোটগ্ৰহণ সম্পন্ন কৰাৰ বাবে প্ৰস্তুতি এই মুহূৰ্তত তুংগত প্ৰতিটো ভোট কেন্দ্ৰত। নীলোৎপল দেখুৱাই থাকক পৰিৱেশ, আমি দীপাংকৰ আছে ডিফুত, দীপাংকৰ পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। নিশ্চয় জয়ন্ত, ভোট কেন্দ্ৰসমূহত ব্যতিক্ৰমী দৃশ্য থাকেই, কিন্তু পাহাৰীয়া জিলা বুলি ক'লে বা পাৰ্বত্য জিলাসমূহত যি ধৰণৰ এটা পৰিৱেশ থাকে হয়তো কল্পনা কৰে তেনেকুৱা ধৰণৰ পৰিৱেশ কিছুসংখ্যক দৰ্শকে, কিন্তু তেনেকুৱা ধৰণৰ পৰিৱেশ কাৰণ তেওঁলোকে বছৰ বছৰ ধৰি ভোট দি আহিছে, ভোটাধিকাৰ সাব্যস্ত কৰি আহিছে, আৰু এইদৰে পুৱাৰ ভাগত তেওঁলোকে ওলাই আহিছে। বয়স সুধিছোঁ, তেওঁলোকৰ সৈতে কথা পাতিব চেষ্টা কৰিছোঁ, কিন্তু ভালদৰে অসমীয়া ক'ব নাজানে তেওঁলোকে, তেওঁলোকৰ ভাষাত তেওঁলোকে মনৰ কথা আদান প্ৰদান কৰে, কিন্তু তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰি আছে, এটা ডাঙৰ কথা, কাৰণ 7 বাজিবলৈ এই মুহূৰ্তত বহু সময় বাকী আছে, কিন্তু তাৰ মাজতে তেওঁলোকে ঘৰৰ পৰা ওলাই আহিছে, কাৰণ পাহাৰীয়া জিলাসমূহত এটা পৰম্পৰা থাকে যে পুৱাৰ ভাগত তেওঁলোক ওলাই আহে, আহি তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰে, আৰু কৰি পিছবেলালৈ ভোটৰ যিসমূহ কেন্দ্ৰ থাকে ভোটগ্ৰহণ কেন্দ্ৰসমূহত তেওঁলোকৰ এই ধৰণৰ ভিৰ কিছু কম দেখিবলৈ পোৱা যায়। গতিকে কিছু কথা পাতিব চেষ্টা যদি কৰোঁ, কি নাম আপোনাৰ, কিমান বছৰ হৈছে? বছৰটো আকৌ লিখা নাইতো, ভোট দিব, ভোট দিব, আজি ভোট দিব আহিছে, দেখুৱাইছোঁ, হাতত লাখুটি লৈ আহিছে তেওঁলোকে, হাতত লাখুটি লৈ আহিছে, আৰু 3গৰাকীকো আইতাক দেখুৱাইছোঁ, সৌৰভে যদি আছে কবিতা যদি হয় দেখুৱাইছোঁ, এগৰাকী আইতা মোৰ কাষত বাওঁফালে, এগৰাকী আন এগৰাকী আইতাক আইতাক দেখিবলৈ পাইছে, এয়া ভোটাৰ ভোটাৰ কাৰ্ড তেওঁ দেখুৱাইছে, কিমান বছৰ চাব দিয়ে তেওঁ, গতিকে তেওঁলোকে
এইদরে তেওলোকৰ জি অধিকার হে অধিকার হমতে লকে হাবস্ত কৰি আহিছে বছৰ বছৰ ধৰি বয়স হৈ আহিছে হাতত লাখুতি লৈ হলে তেওলোকে এইদরে তেওলোকৰ অধিকার লাখুতি নহয় দীপাঙ্কৰ আপুনি কোৱাৰ ব্যতিক্রমী দৃশ্য দীপাঙ্কৰ কেৱল লাখুতি নহয় তেওলোকে তামোল কটারি পান খুন্দনা সকলো লৈ আহিছে হয় জয়ন্ত মই তাকে দেখুৱাইছো হাতত কটারি ঠিক তামোল খুন্দা যি ধরনের সামগ্রী মোৰ থাকে কি খুন্দিছে ইয়াত কি আছে পাৰ্বত্য জিলাৰ তিনিখন যি জিলা বা আমি জিলাৰ কথা কওঁ সেয়া কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং বা ডিমা হাছাও এই ধৰণৰ পাহাৰীয়া জিলাসমূহত এই ধৰণৰ দৃশ্য এক প্ৰকাৰ সুলভ গতিকে সেই দৃশ্যৰ মাজেৰে তেওঁলোকে বছৰ বছৰ ধৰি তেওঁলোকে তেওঁলোকৰ অধিকাৰ তেওঁলোকে সাব্যস্ত কৰি আহিছে পাহাৰ হে থাকে বছৰ বছৰ ধৰি ভোট দি আছে এইবাৰ কাক দলক ভোট দিব নে মানুহ চাই ভোট দিব তেওঁলোকে কব নোখোজে হয় পৰিৱেশসমূহ আমি দেখুৱাইছো আমি দৃশ্য চাই আমি আমি পৰিৱেশসমূহ বৰ্ণনা কৰিবলৈ চেষ্টা চলাইছো এয়া হৈছে পাহাৰীয়া জিলাৰ এই ধৰণৰ এটা দৃশ্য গতিকে আমি দীঘলীয়া শাৰী দেখুৱাইছো মহিলা কেন্দ্ৰিক আমি এই মুহূৰ্তত যিটো কেন্দ্ৰত উপস্থিত আছো ইয়াত সৰহসংখ্যক আমি মহিলাকে দেখিবলৈ পাইছো পুনৰ কৈছো 9 লাখ ভোটাৰ আৰু তাৰ ভিতৰত 4 লাখ 49,000 মহিলা ভোটাৰে প্ৰতিনিধিত্ব কৰিছে এই সমষ্টিটো আৰু ঠিক একেদৰে পুৰুষৰ ভোটাৰৰ কথা যদি কওঁ তেতিয়াহ'লে 4,45,000 ভোটাৰে এই ডিফু সমষ্টিক জয়ন্ত প্ৰতিনিধিত্ব কৰি আহিছে দেখুৱাইছোঁ দীঘলীয়া শাৰী আৰু ভিতৰ ভাগত বৰ্তমান প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু ঠিক 15 মিনিট পিছত এই কেন্দ্ৰটোত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু ডাঙৰ কথা এয়া যে চিলনী যি এই এল পি স্কুল যিটো চেণ্টাৰ আছে তাতেই বিজেপিৰ প্ৰাৰ্থী অমৰ সিং টিচুৱে তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব গতিকে তেওঁ 7 বজাৰ সময়ছোৱাতে তেওঁ এই স্থানলৈ আহি উপস্থিত হ'ব তেওঁৰ সৈতে আমি কথা পাতিম গতিকে আত্মবিশ্বাসক লৈ তেওঁ যিদৰে তেওঁ মুখ্যমন্ত্ৰীৰ সহযোগত বা তুলিৰাম ৰাংহাৰৰ কথাই কওঁ বা আন এগৰাকী ডিমা হাছাৰ যি চি এম আছে তেওঁৰ সৈতে যিদৰে প্ৰচাৰ অভিযান তেওঁলোকে চলাইছিলে আজি তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰি তেওঁ কি আত্মবিশ্বাসেৰে তেওঁ মনৰ কথা প্ৰকাশ কৰে আমি দৰ্শকসকলক শুনাবলৈ চেষ্টা কৰিম জয়ন্ত নিশ্চয় দীপাংকৰ আমি আপুনি আমাৰ দৰ্শকসকলক দেখুৱাইছে এক ব্যতিক্ৰমী দৃশ্য ডিফুৰ এই ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা য'ত নেকি অকৃতিকৰ কেইবাগৰাকীও আইতা আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তামোল পাণ কটাৰী খুন্দনা লৈ তেওঁলোকে অপেক্ষা কৰিছে 7 বজালৈ 7 বজাৰ লগে লগে তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে দীপাঙ্কৰ যদি আপুনি পুনৰ জনায় সেই তথ্যখিনি ডিফুত স্পৰ্শকাতৰ আৰু অতি স্পৰ্শকাতৰ ভোটকেন্দ্ৰ কিমান আছে তাত নিৰাপত্তা কেনেদৰে গঢ়ি তোলা হৈছে কি জনাইছে প্ৰশাসনে নিশ্চয় 1,217টা মুঠ ভোটকেন্দ্ৰ আছে আৰু 4খন নিৰ্বাচনী জিলাৰ যি নিৰ্ধাৰণ কৰা হৈছে সেয়া বোকাজান হাফলং হামৰেণ আৰু ডিফু আৰু এই মুহূৰ্তত মই ডিফু নিৰ্বাচনী জিলাখনত উপস্থিত আছোঁ আৰু এই স্থানৰ যদি খবৰ জনাওঁ দৰ্শকসকলক তেতিয়াহ'লে প্ৰায় 150তকৈও অধিক মুঠ স্পৰ্শকাতৰ এনেকুৱা ভোটকেন্দ্ৰ আছে য'ত কটকটে নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু সৰ্বমুঠ যদি মই ডিফু সমষ্টিৰ কথা উল্লেখ কৰোঁ দৰ্শকসকলক তেতিয়াহ'লে 229টা এনেকুৱা ভোটকেন্দ্ৰ আছে য'ত স্পৰ্শকাতৰ ইতিমধ্যে আমি যোৱাকালি কিছু ভিজুৱেলছ দৰ্শকসকলৰ বাবে প্ৰেৰণ কৰিছিলোঁ য'ত অতি বিপদ সংকুল যাত্ৰাৰে নিৰ্বাচনী বিষয়াসকলে আৰক্ষীৰ লোকসকলে তেওঁলোকে গৈ গৈ তেওঁলোকৰ গন্তব্যস্থানত গৈ উপস্থিত হৈছিল তেওঁলোকে ভোটৰ যিসমূহ কেন্দ্ৰ আছে তাত গৈ উপস্থিত হৈছিল গতিকে এই ধৰণৰ এটা প্ৰত্যাহ্বানমূলক তেওঁলোকৰ যাত্ৰা আৰু সেই যাত্ৰাৰ মাজেৰে তেওঁলোকে আজিৰ দিনটো পাৰ কৰিব আৰু এই মুহূৰ্তত ই ভি এমসমূহ সাজু হৈ উঠিছে আৰু সেই ই ভি এমসমূহ লৈ তেওঁলোকে বিপদ সংকুল যাত্ৰাৰ মাজেৰে এনেকুৱা ধৰণৰ দুৰ্গম স্থানত গৈ উপস্থিত হৈছে যাৰ ভিজুৱেলছ আমি দৰ্শকসকলক দেখুৱাইছিলোঁ গতিকে সেয়া ডিমা হাছাও আমি যদি পাৰ্বত্য অঞ্চলৰ কথা কওঁ তেতিয়াহ'লে তাত অধিকাংশ কিন্তু বিপদ সংকুল এনেকুৱা বা স্পৰ্শকাতৰ ভোটকেন্দ্ৰ আছে য'ত অধিক কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু পাহাৰীয়া জিলাৰ যদি মই এটা শেহতীয়া খবৰ দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে ডেজিগনেশ্যন কেম্পৰ পৰা ইয়াৰ পূৰ্বে যিসমূহ ছিক্স ফায়াৰ উগ্ৰপন্থীৰ সংগঠনৰ সদস্যসকল আছিলে তাৰ পৰা তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিছিলে কিন্তু এইবাৰ কিছু ব্যতিক্ৰম কাৰণ তেওঁলোকে ডেজিগনেশ্যন কেম্পৰ পৰা তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত নকৰে তেওঁলোকে এইবাৰ মুকলি মূৰীয়াকৈ ওলাই আহিছে অস্ত্ৰ সম্বৰণ কৰা হৈছে সেয়া পাহাৰীয়া জিলাকেইখনৰ বাবে পূৰ্বে ভাল খবৰ আছিল কিন্তু এইবাৰ ব্যতিক্ৰমী জয়ন্ত যে তেওঁলোকে নিজৰ নিজৰ সমষ্টিৰ নিজৰ নিজৰ তেওঁলোকৰ ওচৰৰ ভোটকেন্দ্ৰত তেওঁলোকে গৈ উপস্থিত হ'ব তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিব সেয়া পাহাৰীয়া জিলাখনৰ বাবে ভাল খবৰ গতিকে ডিফুৰ আমি পুংখানুপুংখ তথ্য বা আমি গ্ৰাউণ্ড জিৰ'ত আহি আমি যিধৰণৰ আমি খবৰ দৰ্শকসকলক জনাই আছো গতিকে কিছু সময়ৰ পিছত আমি গম পাইছোঁ যে ইতিমধ্যে বিজেপিৰ পাৰ্টীগৰাকীয়ে কিছু সময়ৰ পিছতে এই ভোটগ্ৰহণ কেন্দ্ৰটোত আহি উপস্থিত হ'ব আমি তেওঁৰ মনৰ কথা জনাম আৰু এই মুহূৰ্তত মই সেই পুনৰ আমি ভোটৰ কেন্দ্ৰটোৰ ভিতৰত অলপ যাব চেষ্টা কৰিম কাৰণ কিমান সাজু হৈছে কাৰণ এই মুহূৰ্তত দেখুৱাইছোঁ শীৰ্ষ পৰ্যায়ৰ নিৰ্বাচনী বিষয়াসকল
সকলো ইয়াত আহি উপস্থিত হৈছে আৰু প্ৰিজাইডিং অফিচাৰ বা পুলিং যি এজেণ্ট তেওঁলোকো বৰ্তমান প্ৰায় হাজু হৈছে। গতিকে ঠিক কিন্তু এটা বা আমি ডেৰ ঘণ্টা পূৰ্বৰ পৰা দেখিছোঁ, দেখিবলৈ সক্ষম হৈছোঁ যে যিটো দীঘলীয়া শাৰী আৰু এই পাহাৰীয়া জিলাখনৰ বা ডিফু সমষ্টিক প্ৰতিনিধিত্ব কৰা ভোটাৰৰ ক্ষেত্ৰত কিন্তু কিছু এটা ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা যায়। তেওঁলোকে পুৱাৰ ভাগত ওলাই আহে, অৰ্থাৎ যদি আগবেলা বা পিছবেলাৰ যদি আমি দুটা ভাগত বিভক্ত কৰোঁ তেতিয়াহ'লে প্ৰায় আগবেলা কিন্তু বেছি সংখ্যক লোক ওলাই অহা দেখিবলৈ পোৱা যায়। আৰু 2019 বৰ্ষৰ যদি কথা কওঁ তেতিয়াহ'লে 77 অৰ্থাৎ 77.79% শতাংশ লোকে ভোটাধিকাৰ সাব্যস্ত কৰিছিলে। গতিকে সেই পূৰ্বৰ অৰ্থাৎ 2019 বৰ্ষৰ যি সেই ৰেকৰ্ড সেয়া ভংগ হ'ব নে তাৰ নিম্নগামী হ'ব শতকৰা যি ভোটদানৰ হাৰ সেয়া নিশ্চয় আমি সন্ধিয়াৰ ভাগত এক প্ৰকাৰ ছবিখন স্পষ্ট হৈ পৰিব। জয়ন্ত দেৱাংকৰ আপুনি থাকিব সংযুক্ত হৈ, ক্ষন্তেক সময় আপোনাৰ পৰা বিদায় ল'ম। এটা বাণিজ্যিক বিৰতিৰ সময় হৈছে, আমি এই বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম আৰু মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে। 7 বজাৰ লগে লগে ভোটাৰসকলৰ বাবে খুলি দিয়া হ'ব প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰ। অব্যাহত থাকিব বিশেষ সম্প্ৰচাৰ, লৈছোঁ এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। পঢ়া আন সকল লোকক নাগৰিকত্ব প্ৰদান কৰাৰ পথ প্ৰশস্ত কৰা হ'ল। ভৱিষ্যতে ভাৰতবৰ্ষই ব্ৰিটেইন সদৃশ পদক্ষেপ গ্ৰহণ কৰিব পাৰিব নাই সেয়া সময়হে ক'ব। কোটি টকাৰ সম্পত্তি বিলাই সন্ন্যাসী হ'ল এক দম্পতি। এই ঘটনাটোক লৈ সৰব চৰ্চা এতিয়া ছ'চিয়েল মিডিয়া। আপুনি চাই আছে মহাসংগ্ৰাম, নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰ, য'ত আমি জনাই আহিছোঁ আজি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ খবৰ। লোকসভা নিৰ্বাচন 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ আজি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ। সমগ্ৰ দেশজুৰি প্ৰায় 1200 প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব আৰু তাৰ ভিতৰত আছে কেইবাগৰাকীও হাই প্ৰফাইল প্ৰাৰ্থী। আজি ভাগ্য নিৰ্ণয় হ'ব ৰাহুল গান্ধী, শশী থাৰুৰৰ। কেৰালাৰ ৱায়নাড সমষ্টিৰ পৰা ৰাহুল গান্ধীৰ প্ৰতিদ্বন্দ্বিতা। ৰাহুলৰ বিৰুদ্ধে আছে বিজেপিৰ ৰাজ্যিক সভাপতি কে সুৰেন্দ্ৰন আৰু LDF নেত্ৰী এন্নি ৰাজা। ৰাহুল গান্ধীৰ বাবে এইবাৰ মসৃণ নহয় কেৰালাৰ ৱায়নাড সমষ্টি, আৰু যাৰ বাবে আজিৰ ভোটগ্ৰহণ সম্পন্ন হোৱাৰ পিছত ৰাহুল গান্ধীয়ে সিদ্ধান্ত ল'ব যে আমেথিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নে নাই। একেদৰে তিৰুৱন্তপুৰমৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে শশী থাৰুৰে। ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতৰ। ৰাজস্থানৰ যোধপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে শেখাৱতে। ভাগ্য নিৰ্ণয় হ'ব লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ। ৰাজস্থানৰ কোটাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে ওম বিৰলাই। লগতে ভাগ্য নিৰ্ণয় হ'ব হেমা মালিনী, অৰুণ গভীলৰ। হেমা মালিনীয়ে মথুৰাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে অৰুণ গভীলে প্ৰতিদ্বন্দ্বিতা কৰিছে মেৰুটৰ পৰা। আমি অসমৰ 5টা সমষ্টিৰ ভোটযুদ্ধৰ সমান্তৰালকৈ দেশৰ আজি বিভিন্ন প্ৰান্তত অৰ্থাৎ 18খন ৰাজ্যত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ কেনেকুৱা প্ৰস্তুতি ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ সেই পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। বিভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকলে প্ৰেৰণ কৰা ভিজুৱেলছ আমি আগবঢ়াম। দেশৰ 18খন ৰাজ্যত আজি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ। ভোটকেন্দ্ৰসমূহ এনেদৰে আটক ধুনীয়াকৈ সজাই পৰাই তোলা পৰিলক্ষিত হৈছে আৰু যাৰ বাবে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে ইতিমধ্যে পুৱাৰ ভাগতে সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছে ভোটকেন্দ্ৰসমূহত যিসমূহ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। कि निर्भीक होकर भयमुक्त वातावरण में अपने मतदान के अधिकार का प्रयोग करें। यह आपका अधिकार है, कर्तव्य है और प्रत्येक दशा में सारे कामों को अलग रख के सबसे पहला काम आप अपने मतदान के अधिकार का प्रयोग अवश्य करें। এয়া বিভিন্ন প্ৰান্তৰ পৰিৱেশ আমি দেখুৱাইছোঁ। সমগ্ৰ দেশৰ 18খন ৰাজ্যৰ এই পৰিৱেশ আমাৰ সাংবাদিকসকলে প্ৰেৰণ কৰিছে। দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্ক নিউজ এইটিনৰ সাংবাদিকসকলে, নেটৱৰ্ক 18ৰ আমাৰ সাংবাদিকসকলে বিভিন্ন প্ৰান্তৰ পৰা এই পৰিৱেশ দেখুৱাইছে।
এয়া প্রস্তুতি প্রায় সম্পূর্ণ হয়ে উঠিছে প্রতিটো ভোটগ্রহণ কেন্দ্রত। পোলিং প্রিজাইডিং বিষয়াসকলে পুয়াতে ভোটকেন্দ্রত উপস্থিত হয়ে প্রথমে মক পোলের ব্যবস্থা করে আর 7 বজার ভোটাধিকার সাব্যস্ত করব ভোটারসকলে, আর তার প্রস্তুতি প্রায় সম্পূর্ণ হয়ে উঠিছে। শিলচরের পর আমার সাংবাদিক বলেন ভট্টাচার্য আছে, করিমগঞ্জের পর আমার সাংবাদিক হীরকজ্যোতি মালাকর এই মুহূর্তে পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছে। বলেন, মাত্র কেটামান মুহূর্ত বাকি আছে, যথেষ্ট সংখ্যক ভোটারে ইতিমধ্যেই শাড়ি পতা পরিলক্ষিত হয়েছে। নিশ্চয়কৈ জয়ন্ত, দেখিব পোৱা গৈছে প্ৰায় 16 মিনিট এই মুহূৰ্তত বাকী আছে আৰু বাকী থকা অৱস্থাত দেখিবলৈ পোৱা গৈছে স্বাভাৱিকতে প্ৰতিটো ভোট কেন্দ্ৰত আমি যিমানেই আচলতে ভিতৰলৈ সোমাইছো, শিলচৰৰ আমি ঢলাই সমষ্টিত এই মুহূৰ্তত উপস্থিত আছো আৰু দেখিব পোৱা গৈছে যিমানেই ভিতৰলৈ সোমাইছো সিমানে দেখিবলৈ পোৱা গৈছে ভোট কেন্দ্ৰসমূহত জনতাৰ তেনে সমাগম দেখিবলৈ পোৱা গৈছে। সমাগম দেখিবলৈ পোৱা গৈছে দীঘলীয়া শাৰীত এই মুহূৰ্তত থিয় হৈছে এইসকল ভোটাৰ আৰু সকলোৱে আচলতে গণতন্ত্ৰৰ এই বিশেষ দিনটোত বিশেষ মুহূৰ্তত সকলোৱে সাক্ষী হ'ব বিচাৰিছে আৰু সেইকাৰণে দেখিব পোৱা গৈছে প্ৰায় কেইবা ঘণ্টা সময় ধৰি, অৰ্থাৎ আমি পুৱা ৰাতিপুৱা যেতিয়া প্ৰথমটো আমি প্ৰতিবেদন আগবঢ়াইছিলো তেতিয়া দেখিবলৈ পাইছিলো যে 6 বজাত যেতিয়া মানুহৰ লাইনত থিয় হৈছিল, অৰ্থাৎ তেখেতসকলে 5 বজাৰ পূৰ্বে ঘৰ এৰি সেই ভোট নিৰ্দিষ্ট ভোট কেন্দ্ৰলৈ আহিছে আৰু এই মুহূৰ্তত আমি সেই এটা ভোট কেন্দ্ৰৰ দৃশ্যাংশ এই মুহূৰ্তত দেখিবলৈ লৈছো আৰু সেই ভোট কেন্দ্ৰত দেখিবলৈ পোৱা গৈছে এইদৰে দীঘলীয়া শাৰী ৰৈছে আৰু দীঘলীয়া শাৰীৰ প্ৰক্ৰিয়াতে গণতন্ত্ৰৰ প্ৰতি মানুহৰ আস্থা বিশ্বাস আৰু আজিৰ এই মুহূৰ্তৰ বিশেষ দিনটোত আচলতে সকলোৱে সাক্ষী হ'ব বিচাৰিছে যে সকলোৱে উৎসৱ এই গণতন্ত্ৰৰ জনতাই জনাৰ্ধন জনতাই যিব ৰায়দান আৰু ৰায়দান দিবলৈ এইসকল জনতা এইদৰে ভোট কেন্দ্ৰত আহি উপস্থিত হৈছে। সি আইৰংমৰা প্ৰাথমিক বিদ্যালয় আমি ঢলাই সমষ্টিৰ এটা ভোট কেন্দ্ৰ আৰু এই ভোট কেন্দ্ৰটোত উপস্থিত হৈছোহি আৰু এই উপস্থিত হোৱা এই ভোট কেন্দ্ৰটোত দেখিবলৈ পোৱা গৈছে এইদৰে আচলতে ভোটাৰৰ শাৰী দীঘলীয়া শাৰীত তেখেতসকলে থিয় হৈছে, সকলোৱে অপেক্ষা কৰিছে কাৰণ সময় চমু চাপিছে, প্ৰায় আৰু 14 মিনিট পিছতে ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব। আপোনাৰ ওচৰলৈ আহিছো, কেনেকুৱা দেখিছে পৰিৱেশ? যথেষ্ট ভাল লাগিছে না ইয়াতে, আমাৰ পৰিৱেশ এতিয়াই থাকে এনেকুৱা, হয় বৰ পিচফুল চেণ্টাৰ, কেতিয়াও কোনো গণ্ডগোল হোৱা নাই, লাইফ টাইম আমি দেখা নাই কেতিয়াও ইয়াত কোনো গণ্ডগোল হৈছে বা কোনো ইছ্যু হৈছে, পিচফুল চেণ্টাৰ, লোকেলিটি ইজ অলছো পিচফুল। যিটো শাৰী দেখিছো আমি প্ৰায় হয়তো আপোনালোকে 1 ঘণ্টা বা 2 ঘণ্টা আগতে আহি ইয়াত থিয় হৈছে, নহয় জানো? ইয়াৰ মোৰ কনচাৰ্ণ টু এক্সাৰচাইজ আৱাৰ ফ্ৰেঞ্চাইজি আৰু এইটোৱে আচলতে বিশ্বাস কৰে যে গণতন্ত্ৰৰ প্ৰতি আস্থা আৰু মানুহৰ বিশ্বাস এই দুইটা কথাই আচলতে বিশেষভাৱে এই ছবিখনে প্ৰমাণ কৰে, নহয় জানো? নিশ্চয়কৈ, আচলতে আমি কিছু আমি দৃশ্যাংশ এই মুহূৰ্তত ভিতৰ ভাগৰ দেখাবলৈ চেষ্টা কৰিম বাহিৰৰ পৰা, য'ত আচলতে সকলো সাজু হৈ আছে কেইটামান মুহূৰ্ত আৰু সেই মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ সকলো প্ৰিজাইডিং অফিচাৰ পুলিং এজেণ্ট তেখেতসকলে সাজু হৈ আছে। সমান্তৰালভাৱে বাহিৰত এইসকল ভোটাৰ সকলোৱে অপেক্ষা কৰিছে, মাথোন কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব। গতিকে সকলোৱে আচলতে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিনটোত যিধৰণৰ উৎসাহ আনন্দৰে সকলোৱে আহি লাইনত থিয় হৈছিলে একেদৰে উৎসাহ আনন্দ দেখিবলৈ পোৱা গৈছে। আপুনি হাইটৰ প্ৰথম নেকি? না, প্ৰথম না। কিমানমান সময় আহিছে ওলাই? 3-4 বছৰ হৈছে দিছি বুট। ইয়াত কিমানমান আগতে ওলাই আহিছে? 1 ঘণ্টা হৈ যায়। 1 ঘণ্টা ৰখিছে, কেনেকুৱা লাগিছে? 7টা বাজলে আমরা দিতে পারম বুট। বলেন, দেখুৱাই থাকক পৰিৱেশ, দেখুৱাই থাকক শিলচৰৰ এই ভোটগ্ৰহণ কেন্দ্ৰটোত ইতিমধ্যে যথেষ্ট সংখ্যক ভোটাৰে শাৰী পতা পৰিলক্ষিত হৈছে। কৰিমগঞ্জৰ পৰা আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকৰ আছে। হীৰক, আপুনি কোনটো ভোট কেন্দ্ৰত এই মুহূৰ্তত উপস্থিত আছে, দেখুৱাওক তাৰ সামগ্ৰিক পৰিৱেশ, কিমান সংখ্যক ভোটাৰে ইতিমধ্যে শাৰী পতা পৰিলক্ষিত হৈছে? চক্ৰান্ত, 7 বাজিবলৈ মাত্ৰ কেইটামান মিনিট বাকী আৰু 7 বাজিবলৈ কেইটামান মিনিট বাকী থকা অৱস্থাত কৰিমগঞ্জৰ যিহেতু কাষ্টনগৰ দক্ষিণ কৰিমগঞ্জৰ যিটো কাষ্টনগৰ ভোট কেন্দ্ৰ আছে সেই ভোট কেন্দ্ৰত দেখিছে যথেষ্ট লোকৰ ইয়াত ভিৰ দেখিবলৈ পোৱা গৈছে। ভোটাৰসকল পুৱাই ওলাই আহিছে ভোটদান সাব্যস্ত কৰিবৰ বাবে আৰু ইয়াত মোৰ যদি চাব যায় দুটাকৈ ভোট কেন্দ্ৰ আছে আৰু দুটাকৈ ভোট কেন্দ্ৰত 400ৰো অধিক যিটো ভোটাৰ আছে, ভোটাৰসকল পুৱাই ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ পৰা আমি কথা পাতিবলৈ যিহেতু চেষ্টা কৰিম। কিমান সময় পাৰি আছে? কিতনে সময় কিমান সময় পাৰি আছে? ইয়াত 7টা বজাত সময় কেনেকুৱা আশাক লৈ আহিছে, মনত কেনেকুৱা আশা লৈ ভোটদান সাব্যস্ত কৰিব আহিছে? মই ভোট দিবলৈ আহিছে, সেইটো কাৰণে আহি আছে। পাৰ্টি চাই ভোট দিব নে পাৰ্টি চাই ভোট দিব? ভোট দিব লৈ আহিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত দেখিছে আপুনি দীঘলীয়া শাৰী, ইয়াত পুৱাই দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু কৰিমগঞ্জৰ প্ৰায়কেইটা যি ভোট কেন্দ্ৰ আছে ভোট কেন্দ্ৰত এনেধৰণৰ ভিৰে দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিটো চেণ্টাৰত যিহেতু পুৱাই লোকসকল ওলাই অহা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তাৰে প্ৰতিচ্ছবি এই উত্তৰ দক্ষিণ কৰিমগঞ্জৰ যিটো সমস্যা যিটো আচলতে ভোট কেন্দ্ৰ আছে ভোট কেন্দ্ৰত দেখিবলৈ পোৱা গৈছে। ক'ৰ পৰা আহিলোঁ, ক'ৰ পৰা আহিছে? কিমান সময় পাইছে?
ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিলে উত্তৰ দক্ষিণ করিমগঞ্জ এটা সমষ্টি। দক্ষিণ করিমগঞ্জ হৰিগঞ্জ সমষ্টি এতিয়া দেখিছে ভোটারসকল ওলাই আহিছে আৰু যিসকল পুলিং পূজাৰী বিষয়াসকল আছে সেই পুলিং পুলিং পূজাৰী বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈছে আৰু তেওঁলোকে পুৱা ছয়ৰ পৰা চাৰে ছয় বজাৰ ভিতৰত যি মক ড্ৰিল আছিলে সেই মক ড্ৰিল সম্পূৰ্ণ কৰিছে। মক ড্ৰিল সম্পূৰ্ণ কৰি তেওঁলোকে যিহেতু ভোটদানৰ বাবে ইতিমধ্যে সাজু হোৱা দেখিবলৈ পোৱা গৈছে। প্ৰত্যেকটো চেণ্টাৰতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু সেই অনুসৰি দেখিব পোৱা গৈছে যে করিমগঞ্জৰ প্ৰত্যেকটো চেণ্টাৰতে এই মুহূৰ্তত মাত্ৰ 5 মিনিট সময় বাকি আছে আৰু তাৰ পূৰ্বে যেন বিৰ দি বাতৰি পোৱা পৰিৱেশ এই মুহূৰ্তত একাংশ ভোটকেন্দ্ৰত দেখিবলৈ পোৱা হৈছে। আমাৰ সাংবাদিকসকলে নন ষ্টপ এই সম্প্ৰচাৰৰ জৰিয়তে দেখুৱাইছে এই দৃশ্যসমূহ। ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ পৰা আমাৰ এই নন ষ্টপ সম্প্ৰচাৰ অব্যাহত থাকিব। নন ষ্টপ লাইভ আমি আগবঢ়াই থাকিম। হীৰক আৰু বলেন আপোনালোক সংযুক্ত হৈ থাকিব। লগতে জাগীৰোডৰ পৰা আমাৰ সাংবাদিক অজয় পালৰ সৈতে আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ। কিন্তু তাৰ পূৰ্বে লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি।